এইখন আমাৰ ওয়্যার এক্সটেনশন বোর্ড, কারণ আমি বিদ্যুতৰ সংযোগটা ঠাইলৈ লৈ যাব লাগে। ধৰি লওক যদি আমি গ্রাইন্ডিং কৰিবলগীয়া হল আৰু আমাৰ গ্রাইন্ডিং মেচিনটো সৰু হিজাৰ তাঁৰ চুটি হল, তেন্তে আমি এটা মূৰৰ পৰা আন এটা মূৰলৈ যাব নোৱাৰোঁ। তেন্তে তাত ওয়্যার এক্সটেনশন বোর্ড ব্যৱহাৰ কৰা হয়। এইটো আমাৰ প্লাগ যিজনে বিদ্যুৎ যোগান ধৰিব। যদি আমি ইজলাক সংযোগ কৰি চুইচটো অন কৰোঁ, তেন্তে আমাৰ কাৰেণ্ট ইজাৰ পৰা আহিব। ইজত থকা ফুটাত আপোনাৰ গ্ৰাইণ্ডিং মেচিনটো প্লাগ কৰিলে সহজেই সকলো ঠাইতে কাম কৰিব পাৰিব।